Hello everyone and welcome back to MATHBOLTMASTER. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। তো লাষ্ট ভিডিও সেশনটোত আমি কথা পাতিছিলোঁ যে এটা যদি ডেসিমেল নাম্বাৰ দিয়া থাকে যেনেকা আছিল আমাৰ 0.601 এই নাম্বাৰটোক যদি আমি পাৰ্চেন্টেজত কনভাৰ্ট কৰোঁ তেনেহ'লে আমি কি পাই যাওঁ 60.1%। ওকে, আজি ইয়াৰ এক্সাক্টলি অপজিটটো কৰিম। তো যদি আমাক এটা পাৰ্চেন্টেজ দিয়া থাকে যেনেকৈ 60.1% দিয়া আছে তেনেহ'লে এইটোক আমি ডেচিমেললৈ কনভাৰ্ট কৰিম। এতিয়া ডেচিমেললৈ কেনেকৈ কনভাৰ্ট কৰিম? ওকে, প্ৰচেছটো চিমিলাৰ থাকিব। তো আমি জানো 60.1 ইয়াতে যোনটো পাৰ্চেন্টেজ আছে পাৰ্চেন্টেজটো যদি আমি PERCENT লিখি লওঁ তো ইয়াৰ মিনিংটো কি হৈ যায়? ইয়াৰ মিনিংটো হৈ যাব যে 60.1% মানেতো এগেইন চেঞ্চুৰী, তাৰমানে per 100। এইটো আমি এনেকৈও লিখিব পাৰোঁ 60.1 per 100, ৰাইট? তো তাৰমানে আমি কি কৰিছোঁ 60.1ক 100ৰে ডিভাইড কৰিছোঁ। এতিয়া যেতিয়া আমি 100ৰে যেতিয়া ডিভাইড কৰোঁ এই ডেচিমেল পইণ্টটো কি হ'ব? দুটা ডিজিট কি হ'ব? ই লেফ্ট ছাইডলৈ শ্বিফ্ট হ'ব। তেনেহ'লে আমাৰ এতিয়া ডেচিমেল পইণ্টটো ক'ত আহি যাব? 6ৰ সন্মুখত আহি যাব। তো আমি পাম 0.601 হ'ল নে নাই কনভাৰ্ট? তো এনেকুৱাকৈ এটা যদি পাৰ্চেন্টেজ দিয়া থাকে তো আমি ইজিলি ইয়াক ডেচিমেললৈ কনভাৰ্ট কৰিব পাৰোঁ। তো এইটো আছে, কোনো হেৰি নাই। আমাৰ ডেচিমেলত যদি দিয়া থাকে পাৰ্চেন্টেজলৈ নিবলৈ কাৰণে আমি কি কৰিম? ইনটু 100 কৰি দিম আৰু পাৰ্চেন্টেজৰ চিম্বল লগাই দিম। আৰু যদি আমাক পাৰ্চেন্টেজ দিয়া আছে তেনেহ'লে আমি কি কৰি দিম? ডিভাইড বাই 100 কৰি দিম। ঠিক আছে, এইবাৰ পাৰ্চেন্টেজ নলগাওঁ, ডিভাইড বাই 100 কৰি দিম। আমি কি পাই যাম? ডেচিমেলত পাই যাম। এতিয়া নেক্সট আমি পাৰ্চেন্টেজটোক ফ্ৰেকশ্যনলৈ কেনেকৈ কনভাৰ্ট কৰিম? তো আমাক দিছে পাৰ্চেন্টেজ 60.1% এইটো দি আছে আৰু আমাক কৈছে এইটো ফ্ৰেকশ্যনলৈ লৈ যোৱা। এতিয়া এগেইন ফ্ৰেকশ্যনলৈ লৈ যাব কাৰণে কোনো প্ৰব্লেম নাই। তো 60.1%টোক আমি লিখি দিলোঁ PERCENT। তো পাৰ্চেণ্টৰ মিনিংটো কি হ'ল? 60.1 আউট অফ 100 হৈ গ'ল ফ্ৰেকশ্যনত। এতিয়া আমি এটা কাম কৰিম, এই ডেচিমেল পইণ্টটো গুচাই দিওঁ। এতিয়া ডেচিমেল পইণ্টটো কেনেকৈ গুচাম? 60.1 আছে। তো ডেচিমেলটো গুচাবৰ কাৰণে আমি নিউমাৰেটৰ লগত যদি 10ৰে মাল্টিপ্লাই কৰি দিওঁ আৰু ডিনমিনেটৰ লগত যদি 10ৰে মাল্টিপ্লাই কৰি দিওঁ তেনেহ'লে আমি কি পাই যাম? 60.1 ইনটু 10। চ' এবাৰ মাল্টিপ্লাই কৰি আছোঁ। তো মাল্টিপ্লাই কৰিলে আমাৰ ডেচিমেল পইণ্টটো কি হ'ব? ই ৰাইট ছাইডলৈ শ্বিফ্ট হৈ যাব। তো আমি পাই যাম 601.0। এতিয়া 0.0 আমি লিখোঁ বা নিলিখোঁ কোনো প্ৰব্লেম নাই। হোল ডিভাইডেড বাই তলত আছে 100 ইনটু 10 কিমান হৈ যাব? 1000 হৈ যাব। তো তাৰমানে আমাৰ ফ্ৰেকশ্যনত কি আহিছে? তো আমাৰ এতিয়া ফ্ৰেকশ্যনত আহিছে 60.1%, ফ্ৰেকশ্যন ফৰ্মত আহিছে 601 ডিভাইডেড বাই 1000। ঠিক আছে, এতিয়া 601 আৰু 1000ৰ মাজতো কোনো কমন ফেক্টৰ নাই। তো আমাৰ এইটোৱে হৈ যাব ফ্ৰেকশ্যন। তো আমি এটা কাম কৰোঁ, এতিয়া কেইটামান প্ৰেক্টিছ প্ৰব্লেম আমি ছল্ভ কৰি লওঁ। কুৱেশ্যন নম্বৰ 1, Rio accidentally ordered 240% as many eggs as his restaurant needs. তো ৰিঅ'য়ে এক্সিডেণ্টলি কি কৰিলে? 240% বেছি কণী ল'লে। এতিয়া কৈছে হোৱাট ফ্ৰেকশ্যন অফ দ্য নাম্বাৰ অফ এগছ হিজ ৰেষ্টুৰেণ্ট নিডছ ডিড ৰিঅ' অৰ্ডাৰ। আমাক ফ্ৰেকশ্যনটো ওলাব দিছে। তো 240% আছে। তো এইটোক আমি এনেকুৱাকৈ লিখিব পাৰোঁ 240। তো পাৰ্চেণ্টেজ মানে কি আকৌ? PERCENT। তো পাৰ্চেণ্ট মানে হৈছে আউট অফ 100। চ' 240 আউট অফ 100 এইটোৱে হৈ গৈছে আমাৰ ফ্ৰেকশ্যন। বাট এইটোক আমি কি কৰিম? চিম্প্লিফাই কৰি লিখিম। তো এটা 0 নিউমাৰেটৰ পৰা আৰু এটা ডিনমিনেটৰৰ পৰা আমি গুচাই দিলোঁ। চ' 24 আউট অফ 10 হৈ গ'ল। বাট এগেইন এই ফ্ৰেকশ্যনটোত আমি আকৌ চিম্প্লিফাই কৰিব পাৰিম বিকজ নিউমাৰেটৰ এণ্ড ডিনমিনেটৰ দুয়োটাৰ মাজতে কমন ফেক্টৰ কি আছে? 2 আছে। চ' 24 ডিভাইডেড বাই 2 হৈ যাব আমাৰ 12 এণ্ড 10 ডিভাইডেড বাই 2 হৈ যাব আমাৰ 5। তো তাৰমানে আমাৰ হোৱাট ফ্ৰেকশ্যন বুলি ক'ম? আমি ক'ম 12/5। Okay, next question. 4% of a number is what fraction of a number? Okay, তো অলপ মেবি পঢ়োঁতে কনফিউজন হ'ব পাৰে। তো কৈছে আমাক 4% of a number, 4% of কিবা এটা নাম্বাৰ, এতিয়া নাজানো কি নাম্বাৰ হয়তো এক্স বুলি কওঁ। চ' 4% of a number is what percent of that number is what percent of that number সেইটো আমাক সুধিছে। is what fraction of that number, তাৰমানে আমি 4%টো ফ্ৰেকশ্যনত লৈ যাব কৈছে। অ'কে, তো 4% মানে হৈ যাব আমাৰ 4%। পাৰ্চেণ্ট মানে কি হৈ গ'ল আমাৰ? 4 আউট অফ 100। তো 4 আউট অফ 100 মানে হৈ যাব আমাৰ 2 আউট অফ 50। বা আমি কওঁ 1 আউট অফ 25। একে কথা আমি কি কৰিছোঁ? ডিভাইড বাই 2 কৰি গৈ আছোঁ বিকজ আমাৰ দুইটা নিউমাৰেটৰ এণ্ড ডিনমিনেটৰৰ মাজত কোনো হেৰি থাকিব নালাগে না, কমন ফেক্টৰ থাকিব নালাগে। তেতিয়া আমাৰ ফ্ৰেকশ্যনটো চিম্পল হ'ব, চিম্পল ফ্ৰেকশ্যন হ'ব। তো আমাক কৈছে 4% অফ হোৱাট এ নাম্বাৰ ইজ হোৱাট ফ্ৰেকশ্যন অফ এ নাম্বাৰ। এটা নাম্বাৰ আছে তাৰ যদি 4% লওঁ
ঠিক আছে, সেই নাম্বাৰটো আমি নাজানো 4% লওঁ, তো তাৰমানে কৈছে এইটো ফ্ৰেকশ্যন ফৰ্মত যদি লিখোঁ তাৰ মিনিংটো কি হ'ব, তাৰ মিনিংটো হ'ব আমি 1/25 লৈ আছোঁ। অ'কে, তো এইটো হ'ব আমাৰ 1, আমি লিখিম 1/25. অ'কে, নেক্সট কুৱেশ্যন। 86% অফ সেনেটৰ ছাপোৰ্ট এ বিল। এতিয়া 86% অফ সেনেটৰবোৰে কি কৰিছে, বিল এটা ছাপোৰ্ট কৰিছে। তো এইটোক যদি আমি ফ্ৰেকশ্যনত লৈ যাওঁ, হোৱাট ফ্ৰেকশ্যন অফ সেনেটৰ ছাপোৰ্ট এ বিল, তাৰমানে আমাক কৈছে 86%টোক ফ্ৰেকশ্যনলৈ লৈ যাওঁ। অ'কে, চিম্পলি আমি কি কৰি দিম, 86ক 100ৰে ডিভাইড কৰি দিম। এতিয়া যদি চাওঁ বোথ দুইটাৰ মাজত কি আছে, কমন ফেক্টৰ 2 আছে। তো 2ৰে যদি আমি 86ক ডিভাইড কৰোঁ আমি পাম 43, আৰু 100ক 2ৰে ডিভাইড কৰিলে আমি পাম 50। তো তাৰমানে আমি ক'ম আমাৰ ফ্ৰেকশ্যনত হ'ব 43 আউট অফ 50. অ'কে, ফাইনেল কুৱেশ্যন। 70% অফ এ নাম্বাৰ ইজ হোৱাট ফ্ৰেকশ্যন অফ এ নাম্বাৰ। তো এতিয়া আমাক কৈছে 70% অফ এ নাম্বাৰ, তো 70%ক যদি আমি ফ্ৰেকশ্যন কৰি দিওঁ, 70% হৈ যাব আমাৰ 70/100 বা 7/10। 7/10 এইটো হৈ যাব ফ্ৰেকশ্যন, এইটোৱে কৈছে আমাৰ আনচাৰ। তো আমাক কৈছে কিবা এটা নাম্বাৰ এক্স আছে, এক্স এটা নাম্বাৰ আছে, এইটোৰ মিনিংটো এনেকুৱাকৈ বুজিলে হ'ল যে 70% অফ এক্স লওঁ বা 7/10 অফ এক্স লওঁ, আমাৰ মিনিংটো একেই হৈ যায়, কোনো ডিফাৰেণ্ট নহয়। অ'কে, তো সেইকাৰণে আমাৰ আনচাৰটো হৈ যাব 7/10, আমাক ফ্ৰেকশ্যনটোহে কৈছে। অ'কে, তো এনেকুৱাকৈ আমি কি কৰিব পাৰোঁ, পাৰ্চেণ্টেজক ফ্ৰেকশ্যনলৈ লৈ যাব পাৰোঁ। তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো। চি ইউ ইন দ্য নেক্সট ছেশ্যন। থেংক ইউ।